মানে যেন উবেৰ এখন ঠিক কৰিলোঁ আৰু মানে উবেৰ খান ঠিক কৰাৰ পিছত উবেৰ খান মই অকলে লৈ গ'লো জি এম চি নিয়াৰ পিছত তাতেতো জানে জি এম চি বুলি ক'লে আপোনাৰ ইটো কৰা ইটো কৰা তাতো মানে টাইমবিলাক গুচি গ'ল আই চি থ'ব ক'লে আই চি নাই বুলি ক'লে তাৰপিছত বেডত থ'লে বেডতো চিকিৎসাটো জি এম চিত তেনেকুৱাহে ৰাতি এটা বিছ মান হৈছিলে তেতিয়া ঠোক আছে নমস্কাৰ মই উৎপল খিলঞ্জীয়াৰ চকুপানী এই চকুপানীৰ বাবে দায়ী মিয়া নহয় দায়ী হিমন্ত বিশ্ব শৰ্মা চৰকাৰ থাকিবলৈ এটুকুৰা মাটি বিচাৰি আহি আজি দিছপুৰত আৰক্ষীৰ পূৰ্ণসতীয়া চৰ খাবলগীয়া হ'ল খিলঞ্জীয়া মহিলাই খিলঞ্জীয়াৰ অধিকাৰৰ কথা চিঞৰি থাকোঁতে এইদৰে দিছপুৰৰ বৰঘৰতে খিলঞ্জীয়া মহিলাক দিয়া এই পূৰ্ণসতীয়া চৰটোৱে কি সূচায় এই চৰটো আজি প্ৰতিগৰাকী ভূমিহীন লোকক হিমন্ত বিশ্ব শৰ্মা চৰকাৰে দিয়া চৰ এই চৰটো প্ৰতিগৰাকী ভূমিহীন লোকক কৰা অপমান এই চৰটো প্ৰতিগৰাকী স্বাভিমানী খিলঞ্জীয়াৰ প্ৰতি হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ প্ৰচণ্ড ঘৃণা প্ৰতিগৰাকী খিলঞ্জীয়াৰ অধিকাৰৰ সংগ্ৰামক কৰা ভেঙুচালি বা যিয়ে নকওক কিয় আপুনি খিলঞ্জীয়াৰ ওপৰত আজি এনেদৰেই হিমন্ত বিশ্ব শৰ্মা চৰকাৰে নমাই দিলে আৰক্ষী প্ৰশাসন প্ৰতিবাদকাৰীৰ ওপৰত চলোৱা হ'ল নিৰ্মম অত্যাচাৰ শিলহাকুৰ প্ৰায় 1200 খিলঞ্জীয়া লোকক উচ্ছেদ কৰি ঘৰ বাৰী এৰি পলাবলৈ বাধ্য কৰিছিল হিমন্ত বিশ্ব শৰ্মা চৰকাৰে তাৰ পাছতেই শিলহাকুলৈ নামি আহিল অভাৱনীয় দুৰ্যোগ যি দুৰ্যোগে এতিয়াও চুবগৈ পৰা নাই খিলঞ্জীয়াৰ অধিকাৰ ৰক্ষাৰ ভাও লোৱা হিমন্ত বিশ্ব শৰ্মা চৰকাৰক যি দুৰ্যোগে এতিয়াও চুবগৈ পৰা নাই জাতি ৰক্ষাৰ নামত আজি আকাশ পাতাল তুলপাৰ লগোৱা চৰকাৰ আৰু জাতীয়তাবাদী দল সংগঠনক উচ্ছেদ হোৱা পৰৱৰ্তী সময়ত শিলহাকুৰ এইসকল জনসাধাৰণৰ মাজলৈ এতিয়া মৃত্যু দূতৰূপে নামি আহিছে হাৰ্ট এটেক আৰু হাই ব্লাড প্ৰেছাৰ নিজৰ ঘৰ মাটি হেৰুৱাই প্ৰচণ্ড শাৰীৰিক আৰু মানসিকভাৱে ভাগি পৰা শিলহাকুৰ কেইবাজনো লোকে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে এই দুৰ্যোগত সেই লোকসকলক আপুনি নেদেখিলে বা নুশুনিলে আপুনি পৰিস্থিতি কল্পনা কৰিব নোৱাৰিব চাওক উচ্ছেদৰ পাছত আমাৰ সাংবাদিক গৌতম প্ৰতিম গগৈয়ে যুগুত কৰা এক প্ৰতিবেদনৰ কিয়দাংশ আমি আন এটা পৰিয়ালৰ ওচৰত আছোঁ আন এটা ভুক্তভোগী পৰিয়াল যিটো পৰিয়ালৰ মূল ব্যক্তিগৰাকীও উচ্ছেদৰ পাছত তেওঁ মানসিকভাৱে ভাগি পৰি মানসিকভাৱে স্থিৰতা হেৰুৱাই লাহে লাহে হৃদৰোগত আক্ৰান্ত হৈছিল আৰু হৃদৰোগত আক্ৰান্ত হৈ তেওঁ শেহতীয়াকৈ বিগত 4 ফেব্ৰুৱাৰীত মৃত্যু খাবটি ল'লে সেইগৰাকী ব্যক্তিৰ সহধৰ্মিনী আমাৰ লগত বৰ্তমান আছে আমি তেওঁলোকৰ ঘৰত আছোঁ ঘৰ মানে তেওঁ ভাড়াঘৰ এতিয়া উচ্ছেদৰ পাছত এটা ভাড়াঘৰত আছে ঘোঁৰামৰাত প্ৰথম বাইদেউৰ নামটো সুধিম নমস্কাৰ মোৰ নাম পখিলা তামুলে আপোনাৰ ঘৰত আপোনাৰ স্বামী আছিল আৰু সন্তান আছিল স্বামীৰ নামটো কি আছিল জয়ন্তা তামুলী তামুলী আছিল আচ্ছা উচ্ছেদ কৰাৰ পিছত আপোনালোকে ঘোঁৰামৰালে ভাড়াঘৰত লৈ ইয়াত থাকিবলৈ আহিল ইয়াত ভাড়া ল'লে তাৰপিছত কি হ'ল আপোনাৰ স্বামী হঠাৎ এদিন মৃত্যু খাবটি ল'ব লগা হ'ল তেখেতৰ কি ৰোগ হ'ল বা কি ঘটিল বা তেখেত কেনেধৰণে চিন্তাত পৰিছিল তেখেতে তাৰমানে বহুত মানসিকভাৱে ভাঙি পৰি গৈছিল যেতিয়া মাটিটো উচ্ছেদ মোটামুটি 7:30 বাজিছে আৰু তেতিয়া মানে উশাহ নিশাহটো ল'ব নোৱাৰা হ'ল উশাহ নোৱাৰি যাতে 108 মাতিছোঁ কিবা মানে এই কৰিছোঁ 108 নাহিলে আপোনাৰ সেইদিনা তাৰপিছত মৰি আহিছিল অহাৰ কাৰণে 108বিলাক আহিব নোৱাৰে তেতিয়া তাৰপিছত ইটোক ফোন কৰি ইটোক ফোন কৰি এনেকৈ ইয়াতে আধা ঘণ্টা হৈ গ'ল মানুহটো উশাহ নিশাহ ল'ব পৰা নাই তাৰপিছত মানে যেন উবেৰ এখন ঠিক কৰিলোঁ আৰু মানে উবেৰ খান ঠিক কৰাৰ পিছত উবেৰ খান মই অকলে লৈ গ'লো জি এম চি নিয়াৰ পিছত তাতেতো জানে জি এম চি বুলি ক'লে আপোনাৰ ইটো কৰা ইটো কৰা তাতেও মানে টাইমবিলাক গুচি গ'ল আই চি থ'ব ক'লে আই চি নাই বুলি ক'লে তাৰপিছত বেডত থ'লে বেডতো চিকিৎসাটো জি এম চিত তেনেকুৱাহে ৰাতি এটা বিছ মান হৈছিলে হয় উপস্থিত আছোঁ বৰবাৰীত
যত উচ্ছেদ হয়েছিল উচ্ছেদের ঠিক কাষতেই বরবাড়ি অঞ্চলত আছো এগৰাকী মহিলা আছে। এগৰাকী মহিলাও এগৰাকী ভুক্তভোগী, কারণ উচ্ছেদের পাছত এওঁৰ স্বামী, এওঁৰ স্বামী নাম আছিলে টংকেশ্বর বনিয়া, তেখেত হার্ট এটেকত মৃত্যু হয়েছিল। বাইদেউ, আপনার পর প্রথমে আপনার নামটো জানি। মোৰ নাম আছিল গীতা বনিয়া। গীতা বনিয়া, তাৰপিছত উচ্ছেদৰ পাছত আপোনালোক ইয়ালৈ গুচি আহিল। ইয়ালৈ অহাৰ পিছত আপোনাৰ স্বামী হাৰ্ট এটেকত ঢুকালে। হয়, তাৰমানে কি ঘটনাটো কি হৈছিল, মানে আমাৰতো সাধাৰণ চাকৰি জানে, সেইটো কোনোমতে সেইখিনি পইচা ৰিটায়াৰমেণ্টত সেইখিনি পইচা পাইছিল, সেইখিনি পইচা গোটেইখিনি আমাৰ ঘৰটোৰ নামত সাধাৰণতে নিজৰ ঘৰটো বনালেতো গোটেইখিনি কৰে, মাটি কিনোতে ঘৰটো বনাওঁতে গোটেইখিনি পইচা আমাৰ গুচিয়ে গ'ল অলৰেডি। সেইটো কথাই ভাবি চিন্তি ল'ৰাটোকনো কি কৰিম কি খুৱাম, সেই এনেহেন টেনশ্যনত এটা সেনেকৈ ভাবি চিন্তি থাকোঁতে মোৰ ল'ৰাটোক মই কেনেকৈ খুৱাম, এতিয়া মোৰ থকা জেগাখিনিও নাই, ল'ৰাটোক মই ক'ত ৰাখিম কি কৰিম, ইয়াৰো তাৰ সংস্থাপন কোনো নাই, কেনেকৈ খুৱাম কি কৰিম, সেই সেনেকৈ ভাবি চিন্তি থাকোঁতে তাৰে 28 ফেব্ৰুৱাৰীত আমাৰ সেই 2022ত সেই মানে এভেকশ্যন হ'ল, 19 নৱেম্বৰত আমাৰ এতিয়া হাৰ্ট এটেক হৈ ঢুকালে। 2022 চনৰ 28 ফেব্ৰুৱাৰীত এভেকশ্যন হৈছিল আৰু নৱেম্বৰ মাহত তেখেতৰ হাৰ্ট এটেকত। এনেধৰণৰ অজস্ৰ পৰিয়াল আছে, কাৰোবাৰ পতি, কাৰোবাৰ পত্নী, কাৰোবাৰ পুত্ৰক এওঁলোকে হেৰুৱাব লগা হ'ল উচ্ছেদৰ পাছত। দিনক দিনে তাৰ লোকসকলৰ এই সমস্যা বৃদ্ধি পাইছে, কিন্তু এইসকল খিলঞ্জীয়াৰ আজিৰ অৱস্থা কোনে বুজি পাইছে? কোনোবা এওঁলোকৰ সমস্যাক লৈ সচেতন নেকি? নহয়, নহয় বাবেই তাৰ জনতা আহি আজি ওলাইছিলহি দিছপুৰ, কাৰণ দিছপুৰত বহি আছে জাতি মাটি ভেটি ৰক্ষাৰ কথা কোৱা চৰকাৰ, দিছপুৰত বহি আছে ব্যাগুম জাতীয়তাবাদৰ লেকচাৰ মৰা নেতা মন্ত্ৰী আমোলা। দিছপুৰত তেতিয়া চলি আছিল জাতিৰ সমস্যা সমাধানৰ, খিলঞ্জীয়াৰ অধিকাৰ ৰক্ষাৰ সংগ্ৰামৰ কথা, কিন্তু কোনেও ভবা নাছিল যে খিলঞ্জীয়াৰ অধিকাৰ বিচাৰি আহি এইদৰে গালত হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ এটা পূৰ্ণসতীয়া স্বৰলৈ উভতিব লাগিব। প্ৰশ্ন সেইসকল জাতি ৰক্ষাকাৰীলৈ, দেখিছেনে এই স্বৰটো? আৰু এই স্বৰটো দেখিও যদি আপুনি চকু মুদি আছে, তেন্তে আপুনি কাৰ পৰা আৰু কোনবোৰ খিলঞ্জীয়াৰ অধিকাৰৰ কথা চিঞৰি আছে?